SCERT-ৰ অধীনৰ APSC-এ পৰিচালনা কৰা পৰিৱেশ কলাৰ কলেজ ফৰ টিচাৰ এডুকেশ্যনৰ প্ৰবক্তা পদৰ বাছনি প্ৰক্ৰিয়াত বিসংগতি। UGC-ৰ গাইডলাইন উলংঘা কৰি একাংশ প্ৰাৰ্থীক অযোগ্য বিবেচনা কৰিলে APSC-এ। ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ স্নাতক কেইবাগৰাকী প্ৰাৰ্থীৰে প্ৰয়োজনীয় যোগ্যতা নাই বুলি অযোগ্য বিবেচিত প্ৰাৰ্থীৰ তালিকাত নাম প্ৰকাশ কৰাৰ পিছতেই বাছনি প্ৰক্ৰিয়াক লৈ প্ৰশ্ন তুলিছে ৰাজ্যৰ একাংশ ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ স্নাতকে। বিজ্ঞাপনত দিয়া অনুসৰি যিখিনি কোৱালিফিকেশ্যন লাগে, যি এক্সপিৰিয়েঞ্চ লাগে, গোটেইখিনি মোৰ আছে, অথচ মোক ৰিজেক্ট কৰা হ'ল। মই নতুন দিল্লীৰ ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ স্নাতক। মই পাৰফৰ্মিং আৰ্টছ আৰু ড্ৰামাত দুবাৰকৈ UGC-এ কণ্ডাক্ট কৰা নেট কোৱালিফাই কৰিছোঁ। মোৰ সকলোখিনি কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ থকাৰ পিছতো মোৰ নামটো কিন্তু ৰিজেক্টেড লিষ্টত আহিলে। এখন তেওঁলোকে ৰিজেক্টেড কেণ্ডিডেটছ লিষ্ট উলিয়াইছে আৰু সেই ৰিজেক্টেড কেণ্ডিডেট লিষ্টত মোৰ নামটো আছে আৰু তাৰ বিপৰীতে লিখা আছে যে নো ৰিকুইজিট কোৱালিফিকেশ্যন, মানে আমাৰ দৰকাৰী যোগ্যতা নাই। কিন্তু আমাৰ দেখোন মোৰ দেখোন দৰকাৰী যোগ্যতা আছে। তাতে যিখিনি আবেদন পত্ৰ বিচাৰিবৰ সময়ত যিটো এডভাৰটাইজড, সেই এডভাৰটাইজমেণ্টত ইতিমধ্যে যিমানখিনি যোগ্যতাৰ কথা কোৱা আছে গোটেই যোগ্যতাখিনি মোৰ আছে। যে ইমান 15 বছৰৰ পৰা, ধৰক কোনোবাই 10 বছৰ 12 বছৰৰ পৰা এই পৰিৱেশ কলাৰ সৈতে জড়িত হৈ আছে, একাগ্ৰতাৰে জড়িত হৈ আছে, আমি অকল সেয়াই কৰোঁ, আমাৰ অন্য কোনো পেচা নাই। আৰু আমি একাডেমিক ক্ষেত্ৰতো আমি আমাৰ ফালৰ পৰা যিমান বৰঙণি দিব পাৰোঁ, আমি বৰঙণি যোগাই আহিছোঁ, যোগাই আহিবলৈ আমি চেষ্টা কৰি আছোঁ। তেনেক্ষেত্ৰত আমিয়ে যদি অযোগ্য হওঁ, সেইকাৰণে খুবেই বেয়া লাগিছে, দুখ লাগিছে এই কথাটোত। 2022 চনৰ 26 আগষ্টত প্ৰকাশিত APSC-ৰ এটা বিজ্ঞাপন অনুসৰি প্ৰয়োজনীয় অৰ্হতা থকাৰ পিছতো অযোগ্য বিবেচিত হোৱাত স্বাভাৱিকতে বাছনি প্ৰক্ৰিয়াক লৈ প্ৰশ্ন তুলিছে বঞ্চিত প্ৰাৰ্থীসকলে। প্ৰশ্ন হয় অসম লোকসেৱা আয়োগে এই বুলি ভাবে নেকি যে ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ স্নাতকোত্তৰসকল এছিষ্টেণ্ট প্ৰফেচাৰৰ পদৰ বাবে যোগ্য নহয়? তেতিয়াহ'লে দেখোন UGC-এ ইতিমধ্যে আমাক নেট দি থৈছে আৰু তাৰ কাৰণে আমি চাৰ্টিফিকেশ্যন পাই থৈছোঁ। মোৰ সকলোখিনি কোৱালিফিকেশ্যন থকাৰ পিছতো মোক কিয় ৰিজেক্ট কৰা হ'ল, সেইটো মই জনাৰ অধিকাৰ আছে, মই জানিব লাগিব। ভাবিবলৈ বাধ্য হৈছোঁ সঁচাকৈয়ে স্বচ্ছ আৰু নিকা হৈছেনে এই ৰিজেক্টেড লিষ্ট বা একচেপ্টেড লিষ্ট, বাছনি প্ৰক্ৰিয়াটো সঁচাকৈ স্বচ্ছ নিকা হৈছেনে? মই ভাবিবলৈ বাধ্য হৈছোঁ, মোৰ মনত প্ৰশ্ন উদয় হৈছে। ৰাষ্ট্ৰীয় UGC গাইডলাইনত স্পষ্টভাৱে ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ ডিপ্ল'মাক স্নাতকোত্তৰ মান্যতা দি পৰিৱেশ কলাৰ মহাবিদ্যালয়ৰ শিক্ষক পদৰ বাবে যোগ্য বিবেচনা কৰাৰ পিছতো APSC-এ ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ত মান্যতা দিব বিচৰা নাই নেকি? এডভাৰটাইজমেণ্টটোত যি বিচৰা হৈছে সেই অৰ্হতা মোৰ আছে বাবেই মই এপ্লাই কৰিছোঁ, সেই তাৰ এক্সপিৰিয়েঞ্চ মোৰ আছে বাবেই মই এপ্লাই কৰিছোঁ। কিন্তু যদি মোৰ ৰিকুইজিট কোৱালিফিকেশ্যন নাই বুলি কৈছে, তেন্তে তাৰ এটা এক্সপ্লেনেশ্যন মোক লাগে আৰু অতি সোনকালে লাগে, কাৰণ 31 তাৰিখে ইণ্টাৰভিউ হৈ যোৱাৰ পিছত সেই এক্সপ্লেনেশ্যনেৰে মই কি কৰিম? 31 জুলাইত হ'বলগীয়া সাক্ষাৎকাৰৰ প্ৰাক মুহূৰ্তত APSC-ক এই সন্দৰ্ভত আবেদন কৰিও উত্তৰ পোৱা নাই বঞ্চিত প্ৰাৰ্থীয়ে। সেই অযোগ্যৰ তালিকাত থকা কেইবাটাও নাম আমি দেখিবলৈ পাইছোঁ, যিকেইজন ব্যক্তি তেওঁলোক 10-12 বছৰৰ পৰা একেৰাহে এন এছ জিৰ যোৱাৰ আগৰ পৰা আৰু তাৰ পিছৰ পৰাতো জড়িত হৈয়ে আছে একাণপতীয়াভাৱে এই পৰিৱেশ কলাৰ লগতে। তেনেস্থলত তেওঁলোক অযোগ্য বুলি ঘোষণা কৰাটো সঁচাই বৰ হতাশাজনক কথা, বহুত দুখ লগা কথা। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।